নমস্কাৰ বন্ধু বান্ধৱীসকল, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ, সপোনত যদি আপুনি অচিনাকি জেগাত নিজকে দেখে বা অচিনাকি ব্যক্তিক লগ পোৱা দেখে সপোনত। কাৰণ আমি সপোনত বিভিন্ন ধৰণৰ সপোন দেখোঁ, আৰু কেতিয়াবা আমি এনেকুৱা সপোন দেখোঁ যি জেগালৈ আমি গৈ পোৱা নাই সেই জেগা দেখোঁ, বা যাক যি ব্যক্তিক আমি চিনি নাপাওঁ তেনে ব্যক্তিক আমি সপোনত কেতিয়াবা দেখোঁ। যদি আপুনি এনেধৰণৰ সপোন বাৰে বাৰে দেখিছে আৰু তেনে অৱস্থাত আপুনি এটা কথাই নিশ্চিত হ'ব যে আপুনি যদি নিজকে অকলশৰীয়া ফিল কৰি আছে বহুত দিনৰ পৰা, বা নিজকে অকল সমাজত অকলশৰীয়া বুলি ভাবিছে, তেনে অৱস্থাত যদি আপুনি এই সপোন দেখিছে, নিজকে অকলশৰীয়াকৈ বেলেগ জেগাত দেখিছে, কোনো অচিনাকি জেগাত যদি নিজকে দেখিছে, তেতিয়া আপুনি গম পাব যে আপোনাৰ যি সমাজত আপুনি যি কৰি আছে বা বৰ্তমান যি কাম কৰি আছে, এই কামৰ দ্বাৰা আপোনাৰ সমাজত কোনো ব্যক্তিৰ পৰা বা সমাজৰ ব্যক্তিৰ পৰা আপুনি ভাল নামৰ গৰাকী হ'ব পাৰিব, বা সমাজত কোনো ব্যক্তিয়ে আপোনাক ভাল প্ৰশংসা কৰিছে কিন্তু আপুনি গম পোৱা নাই, অতি সোনকালে এই কথা আপুনি জানিব পাৰিব। আপোনাৰ কামৰ দ্বাৰা আপুনি নিজকে পৰিচয় দিব পাৰিব। আৰু যদি আপুনি সপোনত কোনো জেগা যি জেগা গৈ পোৱা নাই তেনেকুৱা জেগাত আপুনি ঘূৰি ফুৰিছে অকলে, আৰু বহুতো ব্যক্তিক আপুনি অচিনাকি ব্যক্তিৰ লগত লগ হৈছে, তেনেকুৱা সপোন যদি আপুনি বাৰে বাৰে দেখিছে, তেতিয়া এটা কথা নিশ্চিত হ'ব যে আপোনাৰ জীৱনলৈ নতুনত্ব কিবা আহিব পাৰে। আপুনি ক'ৰবাত ভ্ৰমণ কৰিব পাৰে, যি জেগা গৈ পোৱা নাই তেনে জেগালৈ যাব পাৰে, বা আপুনি নতুন মানুহৰ লগত চিনাকি অতি সোনকালে হ'ব পাৰে। আৰু যি আপুনি কাম কৰি আছে, এই কামৰ দ্বাৰা আপুনি বেলেগ ব্যক্তিৰ লগত চিনাকি অতি সোনকালে হ'ব পাৰে, বা আপোনাৰ যি জেগাত আপুনি যাব বিচাৰিছে তেনেকুৱা জেগালৈ আপুনি অতি সোনকালে যাবলৈ আপোনাৰ যোগ বনিব। কাৰণ এনেকুৱা সপোন এনে ব্যক্তিয়ে দেখে যি ব্যক্তিয়ে এনেধৰণৰ কথা চিন্তা কৰি থাকে। আৰু যদি আপুনি চিন্তা নকৰা অৱস্থাত যদি এনেকুৱা সপোন দেখিছে, তেতিয়া আপুনি এটা কথা নিশ্চিত হ'ব যে আপুনি যি কাম কৰি আছে, এই কাম আপোনাৰ সমাজত আপোনাৰ কোনো ব্যক্তিয়ে আপোনাৰ প্ৰশংসাপ্ৰাপ্ত হ'ব কোনো ব্যক্তিৰ দ্বাৰা। আৰু এনে সেইকাৰণে আপুনি এনে সপোন দেখিলে চিন্তিত হ'ব নালাগে, বাৰে বাৰে যদি দেখিছে এনে সপোনৰ সদায় ভাল ফল পোৱা যায়। কাৰণ বহুতে ভয় খায়, বহুতে জানে যে মই এনেধৰণৰ সপোন কিয় দেখিছোঁ, বা এনে জেগালৈ মই গৈ পোৱা নাই, অচিনাকি ব্যক্তিৰ লগত দেখিছোঁ। এনেধৰণৰ সপোন যদি আপুনি দেখিছে, কোনো চিন্তাৰ কাৰণ নাই, আৰু নিজৰ কাম ভালদৰে কৰি যাওক, আৰু চাব আপুনি অতি সোনকালে কোনো নতুনত্ব হ'ব, ছাৰপ্ৰাইজ পাব পাৰিব কাৰোবাৰ পৰা, ক'ৰবালৈ হয়তো ভ্ৰমণৰ যোগ হ'ব আপোনাৰ, আৰু আপুনি নতুন মানুহৰ লগত চিনাকি অতি সোনকালে হ'ব পাৰিব, নতুন মানুহৰ লগত চিনাকি হ'ব পাৰিব, নতুন কামত আপুনি যোগদান দিব পাৰিব। সেয়েহে আপুনি এনেধৰণৰ সপোন বাৰে বাৰে দেখিছে, কাৰণ এনেধৰণৰ সপোন বাৰে বাৰে সকলোৱে নেদেখে। যদি আপুনি কেতিয়াবা এদিন দেখিছে, তেতিয়া আপুনি এটা কথা গম পাব যে আপোনাৰ সমাজত যি কাম কৰি আছে, এই কাম আপুনি খুব ভালদৰে কৰি আছে, এই কাম আপুনি যেনেধৰণে কৰিছে তেনেধৰণে কৰি যাওক, আপুনি ইয়াৰ নতুনত্ব অতি সোনকালে পাব। গতিকে আপুনি নিজকে সপোনত কেনে জেগাত কি অৱস্থাত কেনেধৰণে দেখিছে মোক কমেণ্ট কৰি জনাব। আজিলৈ ইমানে আছিলে, ধন্যবাদ।